मैं तो केवल मोर कारण भबा ना दुखन घर कथा भाई एतिया हयतो कथाबोर सकलोए गम पाइछे बुली आपोनालोके भय खाइछे लाज पाइछे किन्तु एइ घटना बियार दिना रभार टलित हुआ होले कि परिस्थिति होलहेतेन आपोनालोके भाबि साइछेन एखन घरत आरु एनेकै किमान दिन थाकिबा आपुनि इमान एटा डाङर सिद्धान्त किय ललै नाइ बो आपुनि एनेकुवा काम नकरिब आपुनि जदि गुसि जाय एइ घरखनर कि हबो दादार कि हब सको तेनेक चलो जनेक मैं अहार आगत चल मैना मामी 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 तुम्हें कोले जाओ गई मामी मैं घर ले जाओ गई हिल्पी तुम्हें क्यों घर ले जाओ गई तुम्हें यारो नहा नेकी इतिया कब नारीम तुम मात्र भलक पढ़ा शुना खुआ बुआ मैं नाथकिल तुम खबर लाकिम न मैं तुम बहुत बेहद पासी मूक एरी तुम क्या जागो ना जाबासुन प्लीज मामाय तुम बेहद पाई आसे मूक बेहद नपाबा शिल्पी मैं जब लगे शिल्पी कि बाहर शिल्पी भर ले नहले खंग करिबो जो कजिया पेसा लगे जो ना तो दर्शन ब्लैकस्टोन अगरबत्ती आमार गर्व आमार अहमर गर्व पावर्ड बाय बिस्क फार्म बिस्क फार्मर टॉप गोल बिस्कुटत चीजर आसल स्वाद सहयोग करिसे म्यूचुअल फंड सही है आइडिया 4G स्नैपडील अनबॉक्स फैशन अनबॉक्स जिंदगी लोटस मैट जेल SPF 50 ये क्रीम नहीं इनोवेटिव लाइटवेट जेल है जो इजीली एब्जॉर्ब हो जाए वेस्मॉल मैनफोर्स कंडोम
আৰু ইন্ডিকা ইজি হেয়ার কালাৰ। মই কথা কলে আগতে দেউতাৰে নুশুনে, সেইবোৰ মানুহক বিশ্বাস কৰে। তইতো আগতে শুনা নাছিলি মোৰ কথা, এতিয়া প্ৰমাণ পালি সম্পত্তিৰ আশাত সেইবোৰ মানুহে কি কৰিব পাৰে। ঘৰখন ধ্বংস কৰিবলৈ এইখন ঘৰলৈ আহিছিল, ঘৰখন ধ্বংস হ'লেই যেতিয়া এতিয়া ঘৰৰ পৰা ওলাই গুচি গ'ল। এইবোৰ যেনেকুৱা মানুহ কাইলৈ পৰহিলৈ টকা পইচা থকা আন কাৰোবালৈ বিয়া হৈ গুচি যাব, তেতিয়া তই কি কৰিবি? দেখিলি কেনেকৈ যাওঁ বুলিয়েই গুচি গ'ল, তোৰ কথাটো এবাৰো নাভাবিলে। উপায়তো নাই, যি আশা কৰি এইখন ঘৰলৈ আহিছিল সেই আশাটো পূৰণ নহ'লেই, নগৈ কি কৰিবি? নে তই এতিয়াও সেইজনীৰ মোহৰ পৰা ওলাবই পৰা নাই? মা, তুমি কথাবোৰ, মামী ব, তোমালোকে যে ইমান চিঞৰি কথা পাতি আছা, বাহিৰৰ মানুহে শুনিলে কাজিয়া কৰা বুলি ভাবিব। আচ্ছা, বৌ যে এইমাত্ৰ কান্দি কাটি ওলাই গ'ল, ইমানকৈ সুধিলোঁ ক'ত যায় একো নক'লে। নৈতিক, কি হ'ল, কিবা কাজিয়া লাগিলি নেকি? মামী, বৌ ক'ত গ'ল? ক'লৈ যাব আৰু, ঘৰলৈ। ঘৰলৈ? এনেকৈ মৃতিকটো ঘৰতে আছিলে, মৃতিকে থৈ আহিব পাৰিলে হয়। আৰে নহয়, মানে মই লাজ পাব নালাগে, ক, উপমন্যু ঘৰৰে ল'ৰা, তাক সঁচা কথাটোকে ক। সঁচা কথা? কি সঁচা কথা মামী? কি কবি আৰু, সম্বন্ধ কৰিলে সদায় নিজৰ সমপৰ্যায়ৰ মানুহৰ লগত কৰিব লাগে। যিকোনো মানুহৰ লগত সম্বন্ধ কৰিলে কেতিয়াবা বিপদত পৰিব লগা হ'ব পাৰে। কি হ'ল কথাটো কোৱা, বৌয়ে কিবা কৰিলে নেকি? সেইবোৰ বহুত কাহিনী ক'ম, শুনিবি। শুন, সেইজনী কম মানুহ নহয়, কথাবোৰ ক'বলৈ লাজেই লাগে, কিন্তু নক'লেও মানুহে মোকেই দুখিব বোলে নতুন বোৱাৰীজনী বিয়া কৰাই আনি অত্যাচাৰ কৰি খেদি পঠিয়ালে, নহ'লে যৌতুক দাবী কৰিছে। কিন্তু সেইবোৰ মানুহে কি কৰিলে সেয়া মানুহে বিচাৰ নকৰে নহয়। ক, অ পলাভ, ক'ত আছ তই? মই ঘৰতে, কিয়? কথা এটাৰ কাৰণে ফোন কৰিলোঁ। তোক লগ পাবৰ কাৰণে পাৰিজাত আহিছে। ভণ্টি আহিছে? ক'ত আছে তাই? নগাঁৱত লগ পাইছোঁ, মই লগ পাই তাইক লৈ আনিলোঁ। আমি মানে ছয়মাইলতে আছোঁ, তই যিমান সোনকালে পাৰ ছয়মাইললৈ আহ। অঁ, মোৰ কিছুমান কাম কৰিবলগীয়া আছে, মই তাইক তোৰ হাতত গতাই মই এঠাইলৈ যাব লাগে। ঠিক আছে, তহঁতে তাতে ৰ, মই গৈ আছোঁ। পলাশক মাতি দিছোঁ, সি আহি আছে। ইমান খৰখেদা কৰিছা যে, কৰবালৈ যোৱা নেকি? অ, ছয়মাইলৰ পৰা আহোঁ। ছয়মাইল? কিয়? ভণ্টি আহিছে। তোমাৰ ভণ্টি? অ, তাই বোলে মোক বিচাৰি আহিছে, মোৰ লগৰ এটাই পাই পেলাই মোক ফোন কৰিছে, তাইক লৈ আনো ৰ'বা। লৈ আহোঁ মানে ঘৰলৈ লৈ আহিবা নেকি? অহাৰে, ঘৰলৈ নাহি তাইক লৈ যাব, ৰ'বা আহি আছোঁ। আজি ছমাহে যাবি যাবি বুলি
মই তোর কারণে বাদ চাই থাকো কিন্তু তই তই মোক একেবারে পাহরি গলি তই মার নিচি না একই হলি এতিয়া মই তোক বিচারি আহিব লগা হৈছে কিন্তু তই মই ফোন করি করি তোক পোৱা নাই যাব নোৱাৰ অন্তত ফোন এটা করে খবর লব পাৰ নহয় মানে মই তোক তই বিয়া করাই হলনি খলি তই যে এনেকুৱা এটা কাম করিলি মোক ভনীকজনীক এবাৰ জনাব লাগে বুলি নাভাবিলি সেইবোৰ বহুত কথা পাছত কেতিয়াবা কম দে ৰঞ্জনৰ দেউতাকে মোক যিখিনি কব লাগে তোৰ কথা কলে তই তালৈকে গৈছিলি নেকি প্ৰথমে তোক বিচাৰি মই তালৈকে গৈছিলোঁ তেওঁলোকে মোক সকলো কথা কৈছে আহা কন্দাকত এখন নকৰিবিচোন এতিয়া আৰু কোনো চিন্তা নাই পিছে কলা মই গৈ থাকোঁ ধন্যবাদ ইমানখিনি ব্যস্ততার মাজত তই যে মোক ইমানখিনি সহায় করিলি হব দে মোক ধন্যবাদ দিব নালাগে আইছো হা যা বাই পারিজাত এতিয়া চকু পানীবোৰ মুচিল হল ঘরলে এইবোৰ কথা পাতিবলৈ সময় হৈছে আহ দাদাক বিচাৰি মই তোমালোকৰ ঘৰলৈ গৈছিলোঁ তোমালোকৰ মা দেউতাই মোক সকলো কথাই কৈছে মা দেউতাই কোৱা কথাখিনি সঁচা নেকি তুমি ভাল নে বেয়া মই সেইটো ক'বলৈ নাযাওঁ কিন্তু দাদা আৰু ৰঞ্জনৰ মাজত কি হ'ল মোক ক'বই লাগিব মোৰ একমাত্ৰ ভণ্টি পাৰিজাত আৰু পাৰিজাত এয়া নবৌ আমি ইয়াতে থাকো বুইছ তই ইয়াতে থাকিব লাগিব মই কোৱা কথাটোৰ উত্তৰ দে দাদা হ'ব দেচোন সেইবোৰ পিছত জানিবি আগতে তই হাত মুখখিনি ধুই ল ইমান দূৰৰ পৰা আহিছ ভোক লগা নাই নেকি গুণগুণ তুমি পাৰিজাতৰ কাৰণে কিবা খোৱা যোগাৰ কৰা মই বেগটো থৈ আহিছোঁ ৰ আপোনাৰ অফিচৰ পৰা আহিব হোৱাই নাই নেকি কিয় সুধিলে সোনকালে আহকচোন কিয় আহিলে গম পাব নহয় আহক ৰাখিছোঁ এইবাৰ আৰু কিয় পানী যিহেতু দাদাই আপোনাক পত্নী বুলি মৰ্যাদা দিছে সেইফালৰ পৰা মই আপোনাক বৌ বুলিয়েই মাতিছোঁ এতিয়া মোৰ প্ৰশ্নৰ এটাৰ উত্তৰ দিয়ক আপুনি ৰুণজুন নে গুণগুণ
गुनगुन दादार रंजन बरगत सम्पर्क थका बोली जानी दादाए मोक विभिन्न समय रंजन बरगत कथाओ पताय दिसि देखा देखी नहलेओ आमार माजत कथा बतराओ चलिसि सम्पर्क एटा भविष्यते हब बोली जानिए मैं रंजुनक बो बुले नाखिल किन्तु हठात आपुनर लगत दादार एनेकुवा सम्पर्क किय हल सम्पर्क बर एनेकुवा सलनि करिब पारेने दादाक विचारि मैं तोमालोकर घरले गैछिल तोमालोकर मा देउताय मोक सकलो कथाय कैछिल मा देउताय कोवा कथाखिनि हसा निकि তুমি ভাল নে বেয়া মই হেতু কবলৈ নাযাও কিন্তু দাদা আৰু ৰঞ্জনৰ মাজত কি হ'ল মোক কবই লাগিব তুইও যে ভণ্টি কি কথাবোৰত লাগি আছ এইবোৰ কথা জানি তই কি কৰিবি কিয় তই হঠাৎ কেনেকৈ সলনি হ'লি ময়ো জানিব খুজিছো জানিব যদি খুজিছে কৈ নিদিয়া কিয় তই বলচোন কিবা এটা খাই ল'বি কৈ আছ এনেকৈ ফোন কৰি মাতিছিলা যে তুমি যেনে ধৰণে মাতিলা নহয় মইটো ভয় খাই গলো ভয় খাব নালাগে আপোনাৰ কাৰণে ভাল খবৰ আছে ভাল খবৰ আপোনাৰ বুৱাৰিয়ে ঘৰ এৰি গুচি গল কি লক্ষ্মী বুৱাৰি আনিছিলে নহয় সেইকাৰণে লগে লগে ভাল খবৰটো আপোনাকে দিলো ৰঞ্জনক কিয় যাবলৈ দিলা আমি খেদি পঠোৱা নাই নিজে গৈছে ঘৰত মই অকলে থকা হলে সকলোৱে ক'লেহেঁতেন মোৰ লগতে চাগে কাজিয়া কৰি গুচি গৈছে কিন্তু ভাগ্য ভাল আজি মৃত্যুকো ঘৰত আছে তার লগতে কাজিয়া কৰি গুচি গৈছে মৃত্যুক ইমান বেয়া ব্যৱহাৰ কৰিছে সি সঁচাকৈ বৰ লাজ পাইছে লাগিলে আপুনি উপমন্যকে সোধক সিও দেখিছে আমাৰ বংশৰ বোৱাৰী হৈ এনেকুৱা আচৰণ চি মই বৰ লাজ পাইছোঁ সৰু মানুহ যে এনেকুৱাই উপমন্যই কথাবোৰ গম পালে নেকি নাপাবনে ঘৰত যিটোহে পৰিৱেশ সেইখিনি সময়তে সি আহি পালে তার পর লুকাব লগা কি থাকিল মৃত্যুকর আগত চিঁড়ি চিঁড়ি গালি পাৰিছে আমি হেনো তাইক একুয়ে দিয়া নাই ভাল মা দেখারও নিদো ভাল মা ভাৰ পাবলৈ ভাল কাম কৰিবও লাগিব নহয় সেয়া ঘৰৰ পৰা সংস্কার লৈ আহিছে সকলো শেষ কৰি দিলে মোক আকৌ সুধিছে মই ঘৰলৈ যাম নে নাযাম মই কি কৰো যি ভাল দেখা কৰা হব দিয়া গৈছে যদি ভালেই হৈছে যি হয় হৈ থাকক মৃত্যুকত কি কলৈ যাব আৰু কিউ চিন্তাত পাৰ নোপোৱা হৈছে আপুনি অহাৰ আগে আগে ওলাই গৈছে মোক দুখ নিদিবা মই আৰু নোৱাৰিলো সেইখন ঘৰত থাকিব তাত ভাল মা দেখাৰো কোনেও নিদিয়ে মোক তাত তেনেকৈ জীয়াই থকাতকৈ মই মৰি যোৱাই ভাল ৰুণ পিছে আমাৰ ঘৰৰ আজি হট নিউজটো গম পাইছানে নাই হট নিউজ আজি ৰঞ্জন ঘৰলৈ গুচি গ'ল ৰঞ্জন মানে তোমাৰ বৌ বুলি নক'বা দেই সেইবোৰ মোৰ বৌৰ যোগ্যনে ঘৰত কাজিয়া কৰি গুচি যোৱাৰ পাছত ঘৰখনৰ পৰিস্থিতি একেবাৰে বেয়া কি জানি ৰঞ্জনক সেইখন ঘৰত সকলোৱে কথাবোৰ গম পোৱাটো হয় কিন্তু আপুনি ভয় নকৰিব মৃতিকে এবাৰ কামৰ ব্যস্ততাৰ কাৰণেহে তাইক ঘৰত থবলৈ অহা নাই অর্ধাঙ্গিনী আগবঢ়ালে দর্শন ব্ল্যাকস্টোন আগরবাতি আমার গর্ব আমার অসমর গর্ব পাওয়ার্ড বাই বিস্ক ফার্ম বিস্ক ফার্মর টপ গোল বিস্কুটত চিজর আসল সোয়াদ সহযোগ করিলে মিউচুয়াল ফান্ড সহি হে আইডিয়া 4G স্ন্যাপডিল আনবক্স ফ্যাশন আনবক্স জিন্দগি লোটাস ম্যাট জেল SPF 50 ये क्रीम नहीं इनोवेटिव লাইটওয়েট জেল है जो इजीली এবজর্ব হয়ে যায় স্মল ম্যানফোর্স কন্ডম আৰু ইন্ডিকা ইজি হেয়ার কালার